তো ছাডেনলি তেনেকে মই জুবিন গাৰ্গৰ প্ৰথম গান এটা পালোঁ। তো মই বোলো ৱাও, এইটো মোৰ সপোন। মই টিউশ্যন মাষ্টৰ আহে, মই যিটো নোৱাৰোঁ ন, হয় হয় নোৱাৰিলে মানে কি হয় মাৰে ন, বেটেদি মাৰে। তো সোধে তই বেটেদি মাৰ খাবি নে কাণত ধৰিবি, মই ডাইৰেক্ট বাহিৰত যাই কাণত ধৰি থাকোঁ। নমস্কাৰ, মই ভাস্কৰ, আৰু আজি মোৰ সৈতে উপস্থিত আছে আপোনালোক সকলো মৰমৰ এখন প্ৰিয় ধাৰাবাহিক অপৰাজিতা, আৰু এই ধাৰাবাহিকখনৰ শ্যাম অৰ্থাৎ অৰ্ণৱ আয়ান্দা আজি মোৰ সৈতে উপস্থিত আছে। দাদা, আপোনাক স্বাগতম জনাইছোঁ। অৰ্ণৱ দা, যিহেতু আপুনি বৰ্তমান কৰি আছে অপৰাজিতা ধাৰাবাহিকখন, আৰু আপোনাৰ কেৰেক্টাৰটো হৈছে শ্যাম, আৰু আপোনাৰ কেৰেক্টাৰটো মানে যিটো এণ্ট্ৰিক মানে কালি মাৰিলে আপুনি, বহুত ভাল পাইছে অসমৰ দৰ্শকে, গতিকে আপোনাৰ ব্যক্তিগতভাৱে এই ধাৰাবাহিকখন কৰি কেনেকুৱা লাগিছে? ধাৰাবাহিকখনত অকণমান ব্যতিক্ৰম পাইছোঁ মই, আগতে যিবোৰ কৰিছোঁ কেৰেক্টাৰটো খুবেই ধুনীয়া। ইয়াত মই মুখা গাইছোঁ, অকণমান চালিচা গাইছোঁ। ইয়াত মোক আশা বাই বা গোটেই টিমছখিনি, টিমৰ গোটেইখিনি মানুহে খুব সহায় কৰিছে, খুব ছাপৰ্ট কৰিছে। গতিকে মই ভাবোঁ এনে শ্বুটিঙত এনেকৈ আমি সকলোৱে ছাপৰ্ট কৰিব লাগে সকলোকে, তেতিয়া আমাৰ চিৰিয়েলখন বেটাৰ হয়। তাৰমানে মিলা প্ৰীতি লাগে আৰু, মিলা প্ৰীতি বুজা বুজিলো লাগিব, তেতিয়াতো ভাল হ'ব, হয় ন? আৰু আপুনি সেন্দুৰখনো কৰি আছে বৰ্তমান? হয়, মই সেন্দুৰ কৰি আছোঁ, মানে দুয়োখনে প্ৰচাৰিত হৈ আছে, দুয়োখনে প্ৰচাৰিত। গতিকে আপুনি কেনেকৈ সময় এইবিলাক মানে মেইনটেইন কৰিছে? এইখিনি মিলাবলৈ অকণমান কষ্ট হয়, কিন্তু আমাক ডাইৰেক্টৰে আমাক সেইখিনি সুবিধা কৰি দিছে, অলপ অলপ দীপিকক মিলাই দিছে। তো তাৰ বাবে খুবেই ধন্যবাদ অভিজ্ঞান দা, এইপিনে আছে মুকেশজী, তো তেওঁলোকে এইখিনি মোক সহায় কৰিছে, তাৰ বাবে ধন্যবাদ। দাদা, আমি এতিয়া আগবাঢ়িছোঁ আপোনাৰ বায়'গ্ৰাফি ৰাউণ্ডলৈ। আপোনাৰ ঘৰ ক'ত, আপোনাৰ পিতৃ মাতৃৰ নাম কি? মোৰ ঘৰ টিহু, মোৰ মাৰ নাম সুফিয়া বেগম। আপোনাৰ পিতৃৰ নাম? মোৰ দেউতাৰ নাই, মোৰ দেউতা ঘৰতে ঢুকাইছে, চৰিতে। হয় হয়। আৰু আপোনাৰ বাৰ্থডে কেতিয়া? মোৰ বাৰ্থডে 15 মে'। 15 মে'। আপোনাৰ পঢ়া শুনা ক'ৰ পৰা ক'লৈ কৰিলে? মই এম এ কমপ্লিট কৰিলোঁ, মই বজালে কলেজত পঢ়িলোঁ, তাৰপিছত হাই ছেকেণ্ডেৰী পাটাচাকুচিত পঢ়িলোঁ। হয়, আৰু যিহেতু আমি আপোনাক এগৰাকী অভিনেতা হিচাপে গম পাওঁ, হয় মানে অভিনয় জীৱনত আপুনি প্ৰথম মানে খোজটো কেনেকৈ পেলাইছিলে? প্ৰথম খোজ বুলি ক'বলৈ হ'লে বহুত সৰু আছিলে মই তেতিয়া, যেতিয়া মই ডিগ্ৰী পঢ়ি আছিলোঁ, আৰু তেতিয়া মই মডেলিং কৰোঁ, মডেলিঙৰ জৰিয়তে ফটো পাব্লিছ হৈছিল তেতিয়া নগাঁৱৰ। কেতিয়া আছিলে চনটো মই পাহৰিলোঁ দেই, তেতিয়া দিব্যজ্যোতি শইকীয়া দাই মোক ফোন কৰিছিলে মোৰ ফটো পাই, তেতিয়া হোৱাটছআপ চোৱাটছআপ নাছিল, সকলে এনেকৈ তেনেকৈ তুমি কৰিব পাৰিবা নেকি, তো মই তেতিয়া ক'লোঁ যে নাই মোৰ এইটো আইডিয়া নাই, ট্ৰাই কৰিব পাৰি। তো তেওঁ মোক মেছ মানে ফোনতে ডাইলগ দিলে, ক'লোঁ, তো তেওঁ ভাল পালে, আৰু ভাল পোৱাৰ পিছত মই নগাঁও গ'লোঁ, জোনবেৰী নাম আছিলে কেছেটখনৰ, ভিচিডি আছিলে, একদম লাষ্ট পৰ্যায় আৰু ক'বলে, প্ৰস্তুতি আছিলে, তিনিটা আছিলে, সুনীতা আছিলে, মই আছিলোঁ, তো সেইটো মোৰ প্ৰথম সৰুকৈ আৰম্ভণি আছিলে। তাৰপিছত মই সুন্দৰপুৰত আহিছিলোঁ মোৰ লগৰটোৰ লগত বাইক চাবলৈ, তো তাতে মোৰ লগৰ এজন আছিলে, সি শ্বুটিং কৰি আছিলে, মই তাক দেখিলোঁ, সি মোক মাতিলে, আহ শ্বুটিং চাবি, তো জাষ্ট গ'লোঁ, সি মোক ক'লে ইয়াত বিৰাট ধুনীয়াকৈ এটা অডিশ্যন হৈ আছে, খুব ভাল অডিশ্যন, তই দে, তেতিয়া মই ভাবিছোঁ মই অডিশ্যন দিম, মানে ইণ্টাৰেষ্ট আছিলে, ভাল পাওঁ, কিন্তু ভবা নাছিলোঁ যে মই এনেকৈ আহিম, এক্টৰ হ'ম বা কিবা তেনেকুৱা, নভবাকৈ হৈ গ'ল। তো তাতে মই অডিশ্যন দিলোঁ, বহুত আছিলে কেণ্ডিডেট, লাষ্ট কেণ্ডিডেট মই আছিলোঁ, তো মই ছিলেকশ্যন হ'লোঁ। বহুত দিনলৈকে মই ভাবিছোঁ আৰু কি বুলি কয়, লিড কাষ্টিংটোতো ইম্পচিবল কেতিয়াও নলয়, মই সেইটো জানো। তাৰপাছত মই ডাইৰেক্টৰক সুধিলোঁ, হেৰি আছিলে পৱন দা আছিলে, পৱন দা, মই ক'লোঁ আমাৰ ইয়াত হিৰো কোন? তাৰপিছত পৱন দা ক'লে মুখ্যত হয়, মই ভাবিলোঁ হে না, আপুনি হিৰো মানে? ময়ে হিৰো, একদম একদম আচৰিত হৈ গ'লোঁ। তাৰপিছত মই ভাবিছোঁ মই হিৰো, মোক কেনেকৈ ল'ব পাৰে, মোক কি কি ভাবি লৈছে মানে। তাৰপিছত তেনেকৈ তেনেকৈ গ'লোঁ, তাৰপিছত ছেকেণ্ডখন কৰিলোঁ মই কোনবোৰ আপোন, অৰূপ দাসে ডাইৰেকশ্যন কৰিছিলে, তাৰপিছত খুব ধুনীয়াকৈ মই শিকিলোঁ, এখন বহুত ধুনীয়া চিৰিয়েল, বহুত হিট হ'ল, ৰাজেশ ছাৰেও মোক ছাপোৰ্ট কৰিছিলে, তাৰপিছত অৰূপ দা মোক ছাপোৰ্ট কৰিছে, তাৰে গোটেইখিনি ছাপোৰ্ট কৰিছে, আৰু তাৰ মাজতে অনিন্দ্য কাশ্যপ দাৰ বহুতখিনি প্ৰেৰণা দিছিলে, গতিকে তেনেকৈ আজি চলি আছে বৰ্তমান আৰু এতিয়া। হয় হয়। আপোনাৰ অভিনয় কৰাৰ বাহিৰেও কিবা চাকৰি কৰা সপোন আছিলে নেকি? চাকৰি কৰাটো সপোন থাকেতো আছিলে তেতিয়া, মই প্ৰথম গুৱাহাটী আহি চাকৰি কৰিছিলোঁ,
6 মান্থমান চাকৰি কৰিছিলোঁ। কি চাকৰি কৰিছিলে আপুনি? মই তেতিয়া চিমেণ্ট কোম্পানী এটা কৰিছিলোঁ হয়, তেতিয়া তাৰপাছত এইবোৰ আহিলে, তাৰপিছত আকৌ ফেচবুক খোলাৰ পিছত নিউজ টাইম আসামৰ পৰা মোক মাতিলে, এড কৰিবলৈ মাতিলে, তেতিয়া কবিতাৰ কিবা ভিডিঅ' চলে সেইবোৰ কৰিলোঁ, ঠিক তেনেকৈ তেনেকৈ অলপ অলপকৈ আহিলে। আপুনি কৰি আছিলে আৰু তেনেকৈ? হয় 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 হয়। আৰু যিহেতু বৰ্তমান কৰি আছে অপৰাজিত ধাৰাবাহিক, হয়, গতিকে এই ধাৰাবাহিকখনৰ যিটো টীম আপোনালোকৰ, হয় মানে বহুতো অভিজ্ঞ অভিনেতা আছে, অভিনেত্ৰী আছে, নয়ন নিৰ্মাণ ডাৱৰ আছে, পলদা আছে, আশাবা আছে, মনুস্মী ডাৱৰ আছে, গতিকে কেনেকুৱা লাগিছে ধাৰাবাহিকখন অভিনয় কৰি? অভিনয় কৰি সঁচা অৰ্থত ক'বলৈ গ'লে খুবেই ভাল লাগে, বিশেষকৈ মোৰ মনৰ ভাৱ যেতিয়া আমি চিনৰখিনিৰ লগত কাম কৰোঁ, মানে বহুত কিবা কিবি শিকিব পাৰি। আশাবাৰ পৰা কেইটামান বস্তু মই শিকিছোঁ, নকওঁ চিক্ৰেট নেকি, চিক্ৰেট নকওঁ, মানে সেইবোৰে হয়তো ভৱিষ্যতত কাম দিয়ে, কাম দিব হয়। তেনেকৈ আমাৰ নতুনখিনি অহাৰ পৰা আমি শিকিব পাৰোঁ, তেওঁলোকেও বহুতখিনি ধুনীয়া বস্তু কৰে, বা তেওঁলোকৰ পৰা চাইও আমি অভিনয় শিকিব পাৰোঁ। তো আমি চবেই এটা মানে এটা মুদ্ৰা দুটা পিঠি, তেওঁলোক নহ'লে আমি নহয় আৰু আমি নহ'লেও এইটো তেওঁলোকে শিকাব নোৱাৰিব, বা তেওঁলোকৰ পৰা শিকি হয়তো আমি আগবাঢ়ি যাব লাগিব, বা আমাৰ পিছৰখিনিকো আমি আগবঢ়াই লৈ যাব লাগিব, এটা ছাপৰ্ট ছিষ্টেমত আমি এই চেইনডাল টানিব লাগিব। আৰু আপুনি কোনোবা মানে অভিনেতা বা অভিনেত্ৰীক ফ'ল' কৰে নেকি বলিউডৰ বা অসমীয়া তেনেকুৱা? তেনেকৈ ফ'ল' নকৰোঁ, বা মানে আপুনি ভাল পায় অভিনয় চাই, মানে তেখেতসকল অভিনয় চাই আপুনি ভাবিছিল যে ময়ো এদিন অভিনয় যদি কৰিলোঁ হয় তেনেকুৱা আছে? একদম ঘৰতে যেতিয়া জুবিন গাৰ্গৰ গান পায় হয় হয় এটা ইচ্ছা থাকে ন, ইচ্ছা যদি পালোহেঁতেন, তো ছাডেনলি তেনেকৈ মই জুবিন গাৰ্গৰ প্ৰথম গান এটা পালোঁ, তো মই বোলো ৱাও, এইটো মোৰ সপোন কৰিছোঁ বহুতকেইটা। তো তেনেকৈ ভাল লাগে, কিছুমান মনৰ আশা যেতিয়া পূৰণ হয় ভাল লাগে। আৰু জুবিন দাৰ কামটো কৰিব গ'লে বহুতৰ সপোন থাকে, বহুতৰ সপোন থাকে, আপুনি পাইছে? পাইছোঁ, বহুত লাকি আপুনি ক'ব লাগিব আৰু চাগে। হয় হয়। আৰু অৰ্ণৱ দাৰ খং কেতিয়া উঠে? মোৰতো খং উঠিয়ে থাকে, উঠিয়ে থাকে এনি টাইম, কিন্তু মানুহে গম নাপায়, মানুহে ভাবে অৰ্ণৱ বহুত ঠাণ্ডা একদম, মোৰ মানে অলপ অলপকৈ উঠি থাকে, যেতিয়া ভাবিছোঁ যে বহুত বেছি হ'ল আৰু তেতিয়া মানে আৰু ধামাকা হৈ যায়। এতিয়া কি কৰে খং উঠিলে আপুনি? খং উঠিলে মানে কি, মোৰ এনেই খং নুঠে বিনা কাৰণত, আৰু তেতিয়া মই মানে তাৰ উত্তৰটো দিবলৈ মই বাধ্য হৈ যাওঁ, মানে যে নহ'ব আৰু, মানে বেছি হ'ল, মানে মুখেৰে কৈ দিয়ে আৰু। মই কৈ দিওঁ, আপুনি ৰাখি থাকিব নোৱাৰে? মই নোৱাৰোঁ ৰাখি থাকিব, মানে খোলাখুলি আৰু, খোলাখুলি, যাক বেয়া পাওঁ বেয়া পাওঁ, যাক ভাল পাওঁ ভালেই পাওঁ, মানে এনেখিনি মোৰ ফ্ৰেণ্ড আছে, মই কাৰো লগত স্বাৰ্থ নাই, ভাল পাওঁ ভাল পাওঁ। আৰু অৰ্ণৱদা কি কাম কৰি বেছি ভাল পায়, কি কাম কৰি বেছি বেয়া পায়? কাম কৰি বেয়া পোৱা বুলি ক'বলৈ হ'লে মই বৰ্তমান যিহেতু ৰেণ্টত থাকোঁ, আমি ভাত বনাই এইবোৰ বাচন ধুই ভাত বনাই একদম বিৰাট কামো লাগে, আৰু ল'ৰা মানুহ যিহেতু, মানে ল'ৰা মানুহ হ'লে আমি কৰিব লাগে, কৰিব লাগে, কৰোঁ, কিন্তু বাধ্যত কৰোঁ, মানে কেতিয়াবা দুখ লাগে যে কি কৰি আছো এইবোৰ মানুহ, কেতিয়াবা মানে আৰু ভাল মাৰোঁ আৰু, কেতিয়াবা অজ খাই ৰাতি শুই যাওঁ, তেনেকুৱা মানে হয় আৰু মাজে মাজে। আৰু আপুনি কি কাম কৰি বেছি ভাল পায়? কি কাম কৰি ভাল পাওঁ, এক্টিং কৰিয়ে ভাল, এক্টিং কৰি বেছি ভাল পায়, যিহেতু আপুনি অভিনেতা হয়। আৰু মানে আপোনাৰ অভিনয়ৰ প্ৰতি প্ৰেম আছে, প্ৰেম ভালপোৱা আছে, ভালপোৱা আছে, সেইটো লাগিবই ন? লাগিব। আৰু মানে অৰ্ণৱ দাৰ এটা ভাল অভ্যাস ক'ব লাগে আৰু এটা বেয়া অভ্যাস ক'ব লাগে? ভাল অভ্যাস হ'ল মই সকলোকে নিজৰ বুলিয়ে ভাবোঁ, হয় হয়, আৰু নিজক আমি চিনি পাব লাগিব, গতিকে আমাৰ যিটো নিজৰ গুণ মানৱীয়তা সেইটো মোৰ আছে বুলি মই জানোঁ, আৰু বেয়া গুণ এইটোৱে, যাক বেয়া পাওঁ ডাইৰেক্ট মুখত কৈ দিওঁ, মানে ভাল পালেও পাব বেয়া পালেও পাব, ডাইৰেক্ট কৈ দিব আৰু, খাতিৰ নকৰে আৰু, খাতিৰ জুবিন দাই কোৱা নিচিনাকৈ, মই খাতিৰ নকৰোঁ, খেন্দা খাতিৰ নকৰোঁ, সেইটো হয় হয়। আৰু আজৰি সময়ত আপুনি কি কৰি থাকে? আজৰি সময়ত কি কৰি থাকোঁ, আজৰি সময়ত কেতিয়াবা ঘৰৰ মানুহৰ লগত কথা পাতোঁ, কেতিয়াবা নিজক সময় দিওঁ, কেতিয়াবা কিছুমান কিবা বস্তু লিখিব থাকে লিখোঁ, তেনেকেই। আপুনি অভিনয়ৰ বাহিৰে আৰু কিবা কৰি ভাল পায় নেকি? অভিনয়ৰ বাহিৰে মই বিজনেছ কৰি ভাল পাওঁ, সৰু সুৰাকৈ আৰম্ভ কৰিছোঁ। কেনেকুৱা বিজনেছ আৰম্ভ কৰিছে? ধৰক এতিয়া মোৰ প্লেন এটা আছে, মই সৰু সুৰাকৈ গাড়ী বিজনেছ কৰোঁ, গাড়ী বিজনেছ কৰোঁ, তাৰপাছত এতিয়া ফাৰ্ম এখন খোলাৰ পৰিকল্পনা কৰি আছোঁ, যদি সম্ভৱ হয়, নিশ্চয় সম্ভৱ হ'ব, কিয়নো কাৰণ ৰাইজৰো মৰম আছে আপোনাৰ প্ৰতি, আশীৰ্বাদ আছে, হয় ৰাইজে বহুত মৰম কৰিছে, হয় হয়, বহুত আশীৰ্বাদ কৰে, ভাল পাইছে আপোনাক। আৰু আমাৰ মানে প্ৰত্যেকৰ জীৱনত বহুতো ৰসাল ঘটনা থাকে, গতিকে অৰ্ণৱদাৰ জীৱনত ঘটা এটা আপুনি ৰসাল ঘটনা ক'ব লাগে যিটো আপুনি কেতিয়াও পাহৰিব নোৱাৰে, আপোনাৰ মনত পৰিলে মানে হাঁহি উঠি থাকে কেতিয়াবা? মনত
হ'ব মই আজিৰ কথা এটা কওঁ। হয় হয়, আজি মোৰ লগৰটোক লগতে ফোন কৰিলে, ই জব কৰে, তাক ক'লে কোনোবা ছোৱালীজনে প্ৰপ'জ মাৰিছে, মেছেজ কৰিছে, কৈছে অৰ্ণৱ মই কি কৰিম। তাৰপাছত মই নাজানো পিছফালে যে আমাৰ মানে য'ত মই ৰেণ্টত থাকোঁ আমাৰ মালিকিনি আছে মানে কিবা এটা কৰি, মই নাই নাই দেখা পিছপিনৰ পৰা, তাক মই বুজাই আছোঁ এনেকৈ কৰিব পাৰে, সি কৈছে বেয়া কথা কৰিছে নেকি, মই কৈছোঁ হাৰে নিজৰ মনৰ কথা হেৰি কৰিছে, তাই কৈছে যে মই তোমাক লাইক কৰোঁ তুমি কি বিচাৰা, তাই এনেকৈ বুজাই আছোঁ। পিছৰ পৰা কোনোবা হাঁহিলে মানে হাঁহোতে মানে মই চালোঁ মানে মই ভাবোঁ হাৰে বাইদেউ দেখোন মানে, মই আৰু বাইদেউক জাষ্ট স্মাইলটো দিলোঁ, তেতিয়া মই বাইক চলাই আহি আছোঁ ছুটি মানে, তেতিয়া মোৰ মানে নিজকে লাষ্ট মানে নকৰোঁ মোৰ হাঁহি উঠি আছে, মানে হাঁহি উঠিছে আৰু তালে মনত পৰিছে। তাৰপাছত সেনেকৈ আৰু কিছুমান থাকে সৰু সৰু। সৰুতে আপুনি কেনেকুৱা আছিলে, শান্ত উৎপতীয়া? মই জনাত শান্ত আছিল, শান্ত আছিলে মানে উৎপাত কৰা নাছিলে, তেনেকৈ ইমান বিশেষ নাই, সৰু সৰু আটা দুটাটো থাকিছে মানে। আপুনি কেতিয়াবা মানে মাৰ পৰা পিটন খাইছিল নেকি কিবা মানে উৎপাতৰ কাৰণে? সৰুতে বহুত খাইছিলো। কিবা এটা ঘটনা যদি কয় ভাল লাগিব। ঘটনা মানে মই স্কুললৈ নাযাওঁ মানে, কিহৰ কাৰণে? কিহৰ কাৰণে মানে বেয়া পাওঁ, পঢ়ি বেয়া পাওঁ চাগে, মানে কিবা বাহানা বনাইছিল নেকি, পেটৰ পেটৰ বিষ হৈছে? সেইটোতো থাকেই, মোক মাৰি মাৰি স্কুললৈ লৈ যায়, আৰু যেতিয়া কি হয় টিউশ্যন মাষ্টৰ আহে, মই যিটো নোৱাৰোঁ ন, হয় হয়, নোৱাৰিলে মানে কি হয় মাৰে ন, বেটে দি মাৰে, তোক সোধে তই বেটে দি মাৰ খাবি নে কাণত ধৰিবি, মই ডাইৰেক্ট বাহিৰত যাই কাণত ধৰি থাকোঁ, তাৰপৰা মই মাৰ নাখাওঁ। তথাপি মানে মই চাগে লাষ্টটো কম আছিল, মানুহে জোকাই মানে কাণত ধৰিছে কাণত ধৰিছে। আপোনাৰ মানে নিউ আপকামিং প্ৰজেক্ট কিবা আছে নেকি? নিউ ভাল কথা কোনোবা, মোৰ এখন আদিত্য নামৰ ফিচাৰ ফিল্ম এখন আহি আছে নৱেম্বৰৰ 18 তাৰিখে। হয় হয়, অৰিন্দমে ডাইৰেকশ্যন কৰিছে, যিমান পাৰোঁ চেষ্টা কৰিছোঁ, গতিকে আশা কৰিছোঁ ৰাইজে যাতে ছাপোৰ্ট কৰে অৰিন্দমক, আমাক যাতে ছাপোৰ্ট কৰে আৰু ফিল্মখন যাতে আছে মানে সকলোৱে ফিল্মখন চাব, যিহেতু দাদাই অভিনয় কৰিছে আৰু এখন মানে ফিল্ম বনাবৰ কাৰণে বহুত কষ্ট হয়, বহুত কষ্ট হয় আৰু বহুত সপোন থাকে এখন, মানে সপোনৰ প্ৰতি লক্ষ্য ৰাখি সেইটো এখন চিনেমা বনোৱা হয়, ৰাইজৰ মৰম দিব, আশীৰ্বাদ দিব। হয়, আৰু অৰ্ণৱ দাৰ ভৱিষ্যত পৰিকল্পনা কিবা আছে নেকি মানে অভিনয়ৰ প্ৰতি বা তেনেকুৱা কিবা? অভিনয়ৰ প্ৰতি মানে যেতিয়ালৈকে ৰাইজে বিচাৰে তেতিয়ালৈকে অভিনয় কৰি যাম, অভিনয় বহুত শ্ৰদ্ধা কৰোঁ, বহুত ভাল পাওঁ সেইটো। দাদা আমি এই ভিডিঅ'টোৰ পৰা ইমানতে এৰিছোঁ, লগ পাম আপোনাক অন্য এটা ভিডিঅ'ত, গতিকে শেষত আপুনি কি ক'ব? শেষত কি ক'ম, আমাৰ পূজা আহি আছে, সকলোৱে যাতে দুৰ্গা পূজা সুকলমে পালন কৰে, সকলোৰে যাতে জীৱনটো ধুনীয়া হয়, ৰঙীন হয়, বাস্তৱ হয়, তাকে ক'ম। ধন্যবাদ। ধন্যবাদ।